মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকৰ ভালেই। কৰোণা ভাইৰাছে যেনেকৈ সমগ্ৰ বিশ্বতে আতংকৰ সৃষ্টি কৰিছে, ত্ৰাসৰ সৃষ্টি কৰিছে, এই আতংকৰ প্ৰভাৱ আমাৰ দেশতো পৰিছে, আমাৰ ৰাজ্যখনতো পৰিছে। গতিকে এই আতংকৰ পৰা হাত সাৰি থাকিবৰ বাবে, সংক্ৰমণৰ পৰা হাত সাৰি থাকিবৰ বাবে চৰকাৰে যি লকডাউনৰ ব্যৱস্থা গ্ৰহণ কৰিছে, সেই লকডাউন মানি আমি ঘৰতে আছোঁ, বন্ধ মানি আমি ঘৰতে আছোঁ। এই ঘৰত থকাৰ সময়খিনিত তোমালোকৰ প্ৰতি এটা অনুৰোধ কৰিছোঁ, তোমালোকে যাতে ঘৰৰ পৰা ওলাই ঘূৰি নুফুৰা, ঘৰত থকাৰ সময়খিনিত এনেই নাথাকা, পঢ়া শুনা কৰি থাকিবা, গান গাই থাকিবা। আজি তোমালোকৰ বাবে মই কেইটামান গুৰুত্বপূৰ্ণ কথা লৈ আহিছোঁ, গতিকে তোমালোকে মনোযোগেৰে চাবা। প্ৰথমতেই মই শিকাইছিলোঁ তোমালোকক ইংৰাজী বৰ্ণমালাৰ, ইংলিছ এলফাবেটৰ কেপিটেল লেটাৰ ব ফলা। কেপিটেল লেটাৰ্ছ এইখিনি ঘৰত তোমালোকে লিখি লিখি চাবা জেডলৈকে। তাৰপিছতে স্মল লেটাৰ, এনেধৰণে তোমালোকে জেডলৈকে লিখি যাবা স্মল লেটাৰ। তাৰপিছত মই আৰু শিকাইছিলোঁ তোমালোকক কাৰ্চিভ লেটাৰ, কাৰ্চিভ পকোৱা, স্মল কাৰ্চিভ লিখিবা তোমালোকে, কেনেকৈ লিখে, এ বি চি, এনেধৰণে তোমালোকে জেডলৈকে লিখিবা। তাৰপিছতে তোমালোকে সাতবাৰৰ নাম ঘৰত লিখিবা, ছেভেন ডেইজৰ নাম, ছানডে, মনডে, টিউজডে, ৱেনছডে, থাৰ্ছডে, ফ্ৰাইডে, ছেটাৰডে, সেইখিনি তোমালোকে ঘৰত লিখি লিখি চাবা, নহ'লে পাহৰি যাবা। ইয়াত টান কোনটো আছিলে, ৱেনছডেটো টান আছিলে, ডব্লিউ ই ডি এন ই এছ ডি এ ৱাই, এইটো টান হয়, এইটো তোমালোকে মনত ৰাখিবা, এইটো পাহৰি যোৱা তোমালোকে। তাৰপিছত কিছুমানে ছেটাৰডেটো পাহৰা, এছ এ টি ইউ আৰ ডি এ ৱাই, ছেটাৰডে, এইটো পাহৰা। এইখিনি তোমালোকে লিখি লিখি চাবা। তোমালোকে ছানডেৰ পৰা লিখিবা, ছানডে, মনডে, টিউজডে, ৱেনছডে, থাৰ্ছডে, ফ্ৰাইডে, ছেটাৰডে, এইখিনি গোটেইখিনি লিখি লিখি চাবা। তোমালোকে থাৰ্ছডেটো ভুল কৰা, টি এইচ ইউ আৰ এছ, থাৰ্ছডে, এইখিনি লিখি চাবা। তাৰপিছতে তোমালোকে টুৱেলভ মন্থৰ বিষয়ে চাবা, মই তোমালোকক শিকাইছিলোঁ টুৱেলভ মন্থ, বাৰ মাহৰ নাম কি আছিল, জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ, এপ্ৰিল, মে', জুন, জুলাই, আগষ্ট, ছেপ্টেম্বৰ, অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ। তোমালোকে কোনটো বেছিকৈ ভুল কৰা, ফেব্ৰুৱাৰীটো ভুল কৰা, এফ ই বি আৰ ইউ এ আৰ ৱাই, ফেব্ৰুৱাৰী। তাৰপিছতে তোমালোকে অক্টোবৰটো ভুল কৰা, অ' চি টি অ' বি ই আৰ, অক্টোবৰ ভুল কৰা। নৱেম্বৰ ভুল কৰা, ভি ই এম বি ই আৰ, নৱেম্বৰ ভুল কৰা। ডিচেম্বৰ ভুল কৰা, ডি ই চি ই এম বি ই আৰ, ডিচেম্বৰ ভুল কৰা, এইখিনি তোমালোকে ঘৰত চাবা। তাৰপিছতে তোমালোকে ওৱানৰ পৰা হাণ্ড্ৰেডলৈকে, এইচ ইউ এন ডি আৰ ই ডি, হাণ্ড্ৰেডলৈকে লিখিবা, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স, এনেকৈ সংখ্যাৰে লিখিবা, হাণ্ড্ৰেডলৈকে লিখিবা, সেইখিনি তোমালোকে ঘৰত কৰিবা, ওৱান টু হাণ্ড্ৰেডলৈকে লিখিবা। তাৰপিছতে তোমালোকে কি কৰিবা, মই শিকাইছিলোঁ তোমালোকক ৰেইনব' কালাৰ, ৰেইনব' কালাৰ, ৰামধেনুৰ ৰং, ৰামধেনুৰ সাত ৰঙৰ নাম তোমালোকে লিখিবা। কেনেকৈ কৈছিলোঁ মই লিখিবলৈ, ভিভ জিঅ'ৰ মনত ৰাখিব লাগে, চমুকৈ আমি ভিভ জিঅ'ৰ মনত ৰাখিব লাগে, ভি আই বি জি ৱাই অ' আৰ, প্ৰত্যেকটো আমি কেনেকৈ লিখিব লাগে, ভি মানে কি, আই মানে কি, ভি মানে কি, জি মানে কি, ৱাই মানে কি, অ' মানে কি, আৰ মানে কি, আমি লিখিব লাগিব। ভি মানে কি আছিলে, ভায়োলেট, আই মানে ইণ্ডিগ' আছিল, এইবোৰ ঘৰত লিখি লিখি চাবা, বি হ'ল ব্লু,
জি হ'ল গ্ৰীণ, ৱাই হ'ল য়েল্লো, অ' হ'ল অৰেঞ্জ, তাৰপিছতে আৰ হ'ল ৰেড। এইভাগে মনত ৰখাবা। তোমালোকে এইখিনি ইংৰাজীত মনত ৰখোৱাৰ উপৰিও তোমালোকে অসমীয়াত ৰামধেনুৰ ৰং মনত ৰাখিবা। কেনেধৰণে কৈছিলোঁ মই তোমালোকক, বে ঘ নি হে হা হু ৰ, এইখিনি চাবা। এইখিনি প্ৰথম শ্ৰেণী, দ্বিতীয় শ্ৰেণী, তৃতীয় শ্ৰেণী সকলোৱে চাবা। বে মানে বেঙুনীয়া আছিল, ঘন নীলা, নীলা, সে সেউজীয়া, হা হালধীয়া, সু সুমথিৰা, আৰু ৰ ৰঙা। এইখিনি তোমালোকে ঘৰত কৰিবা, লিখি আনি যেতিয়া স্কুল খুলিব মোক দেখাবা। তাৰপিছতে তোমালোকে কি কৰিবা, তোমালোকক মই শিকাইছিলোঁ, এইটো এটা ঝলি আমি মানুহ বুলি ধৰি লওঁ। মানুহ বুলি ধৰি ল'লে পাৰ্টছ অফ বডি, শৰীৰৰ বিভিন্ন অংগৰ নামটো আমি লিখিব লাগিব। আমি এইখিনি চুলি বুলি দি লৈছোঁ তোমালোকক, চুলি, চকু, মুখ, নাক, এই দুখন কাণ, প্ৰত্যেকৰে কি নাম আছে তোমালোকে লিখিবা। মই তোমালোকক অলপ মনত পেলাই দিব বিচাৰিছোঁ। প্ৰথমতে এইখিনি চুলিখিনিক আমি ইংৰাজীত কি বুলি কওঁ, হেয়াৰ বুলি কোৱা হওঁ, এইচ এ আই আৰ, হেয়াৰ। এই কাণ দুখনক কি বুলি কোৱা হওঁ, আৰ্ছ বুলি কোৱা হয়, দুখনক আৰ্ছ বুলি কওঁ। চকু দুটাক কি বুলি কোৱা হয়, আইজ। নাকটোক কি বুলি কওঁ আমি, নোজ। ডিঙিটোক কি বুলি কওঁ আমি, ডিঙিটোক নেক বুলি কওঁ। তেনেকৈ গোটেই মুখখনক আমি ফেচ বুলি কওঁ, ফেচ, গোটেই মুখখনক ফেচ। আমি খোৱাৰ এইখিনি, এইখনক কি বুলি কওঁ, মাউথ বুলি কওঁ, মুখ, মাউথ। তাৰপিছতে এইকেইটা আমাৰ হেণ্ড, হাত, মনত ৰাখিবা। আমি কঁকালটোক কি বুলি কওঁ, আমাৰ কঁকালটোক ৱেষ্ট বুলি কওঁ, ডব্লিউ এ আই এছ টি, ৱেষ্ট। তাৰপিছতে লেগ আছে, আমাৰ দুটা লেগ আছে, ভৰি, লেগছ। আৰু ভৰিৰ পতাখনক কি বুলি কোৱা হয়, ফুট বুলি কোৱা হয়, এফ ডাবল অ' টি, ফুট বুলি কোৱা হয়। এইখিনি তোমালোকে মনত ৰাখিবা, ঘৰত প্ৰেক্টিচ কৰিবা। তাৰপিছতে তোমালোকে ঘৰত আৰু কি লিখিবা, ফ্লাৱাৰ্ছ নেম লিখিবা, ফ্লাৱাৰ্ছ নেম, ফুলৰ নাম, ফ্লাৱাৰ্ছ নেম, এফ এল অ' ডব্লিউ ই আৰ, ফ্লাৱাৰ্ছ নেম লিখিবা। ফুলৰ নাম কি কি হয়, চাৰিপাহ ফুলৰ নাম লিখিবা। প্ৰথম শ্ৰেণী, দ্বিতীয় শ্ৰেণী, তৃতীয় শ্ৰেণী সকলোৱে লিখিবা, ৰোজ হয়, ৰোজ। দুই নম্বৰতে আছে কি ফুল আমি পাইছিলোঁ, মেৰি গ'ল্ড পাইছিলোঁ, মেৰি, এম এ আৰ আই জি অ' এল ডি, মেৰি গ'ল্ড পাইছিলোঁ। তাৰপিছতে আমি তিনি নম্বৰতে কি পাইছিলোঁ, লোটাছ পাইছিলোঁ, এল অ' টি ইউ এছ, লোটাছ পাইছিলোঁ। চাৰি নম্বৰত কি পাইছিলোঁ আমি, ডালিয়া, ডি এ এইচ এল আই এ, এনেকৈ এনেধৰণে ফুলৰ নাম তোমালোকে মনত ৰাখিবা, দহপাহমান লিখিবলৈ চেষ্টা কৰিবা। তোমালোকে কিতাপত ছয়পাহমান ফুলৰ নাম পাইছিলা, তোমালোকে ঘৰত আৰু চাৰিপাহমান নিজে লিখিবলৈ চেষ্টা কৰিবা। তাৰপিছতে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে জন্তুৰ নাম লিখিবা, জন্তুৰ নাম ঘৰত লিখিবা, ৱাইল্ড এনিমেল, ডব্লিউ আই এল ডি, ৱাইল্ড এনিমেলৰ নাম লিখিবা, এনিমেলৰ নাম লিখিবা, ৱাইল্ড এনিমেল, বনৰীয়া জীৱ জন্তুৰ নাম লিখিবা। তাৰপিছতে লিখিবা ডমেষ্টিক এনিমেল, ডমেষ্টিক, ডি অ' এম ই এছ টি আই চি, ডমেষ্টিক এনিমেলৰ নাম লিখিবা। তোমালোকে দহটা দহটা লিখিবা, দহটা দহটা লিখিবা, বনৰীয়া জীৱ জন্তুৰ নাম লিখিবা দহটা, আৰু ঘৰচীয়া জীৱ জন্তুৰ নাম লিখিবা দহটা, এনেধৰণে লিখিবা। তাৰপিছতে তোমালোকে, মই তোমালোকক কৈছিলোঁ ফ'ৰ ছিজন, চাৰিটা আমাৰ ঋতুৰ বিষয়ে লিখিবা, ঋতুৰ বিষয়ে লিখিব নালাগে, ঋতুৰ নাম লিখিবা। ইংৰাজীত আমাৰ ঋতু কেইটা, চাৰিটা, তোমালোকে নাম লিখিবা, ফ'ৰ ছিজন, এছ ই এ এছ অ' এন, ছিজনছৰ নাম লিখিবা। কি কি আছিলে মই তোমালোকক মনত পেলাই দিব বিচাৰিছোঁ,
Spring, S-P-I-N-G, spring. Spring, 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 S-P-R-I-N-G, spring. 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 Summer, S-U-M-M-E-R, summer. Spring, summer, tin number ta kia sile? A-U... টি ইউ এম এন আটাম তাৰপিছতে চাৰি নম্বৰত কি আছিলে চাৰি নম্বৰ ঋতুটো কি আছিলে উইণ্টাৰ ডব্লিউ আই এন উইন টি ই আৰ স্প্ৰিং ছামাৰ আটাম উইণ্টাৰ এইখিনি তোমালোকে ঘৰত লিখিবা তাৰপিছতে তোমালোকে ডাইৰেকশ্যন আমাৰ দিশকেইটা প্ৰধান দিশকেইটা চাৰিটা ফ'ৰ ডাইৰেকশ্যনৰ বিষয়ে লিখিবা বিষয়ে লিখিব নালাগে ডাইৰেকশ্যনকেইটাৰ নাম লিখিবা D-I-R-E-C, direction. আমাৰ চাৰিটা দিশ কি আছিলে এক নম্বৰতে কি আছিলে ইষ্ট দুই নম্বৰতে কি ৱেষ্ট তিনি নম্বৰতে কি নৰ্থ এন অ' আৰ টি এইচ নৰ্থ আৰু চাৰি নম্বৰতে কি আছিলে ছাউথ এছ অ' ইউ টি এইচ এইখিনি তোমালোকে লিখি লিখি চাবা এইখিনি কৰা তোমালোকলৈ মই আকৌ ভিডিঅ' লৈ আহিম এইখিনি পঢ়া এইখিনি গোটেইখিনি কৰিবা তাৰপিছতে যদি তোমালোকে পাৰা সময় পোৱা মই পিছততো আকৌ ভিডিঅ' আনিম তোমালোকে এই সময়খিনিত আৰু লিখিবা তোমালোকে এ বি চি ডি লিখিবা এনেধৰণে এ বি চি ডি এনেধৰণে তোমালোকে জেডলৈকে লিখিবা আৰু প্ৰত্যেকটো লেটাৰৰ পৰা পাঁচটা পাঁচটা ৱৰ্ড লিখিবা ফাইভ ৱৰ্ড ৱৰ্ড লিখিবা পাঁচটা পাঁচটা ৱৰ্ড লিখিবা প্ৰত্যেকটো লেটাৰৰ লগত জেডলৈকে তোমালোকে লিখিবা এইখিনিকে কৰা পিছত মই আকৌ তোমালোকৰ ওচৰলৈ আহিম ভিডিঅ'লৈ আহিম আৰু তোমালোকৰ প্ৰতি এটা অনুৰোধ থাকিল তোমালোকে যাতে বাহিৰলৈ ওলাই ঘূৰি নুফুৰা ঘৰৰ ভিতৰতে থাকিবা মা দেউতাৰ কথা শুনিবা শিক্ষাগুৰুৱে যিখিনি আগতে তোমালোকক পঢ়াইছিল যিখিনি বিষয় পঢ়াইছিল সেইখিনি তোমালোকে ৰিভাইজ কৰিবা লগতে গান গাই থাকিবা খেলি থাকিবা ভিতৰতে বাহিৰলৈ ওলাই নেখেলিবা আজিলৈ সামৰিছোঁ আকৌ আহিম ধন্যবাদ।